অবশেষত শেখ হাসিনার পলায়ন। ভারতৰ পৰা লণ্ডনলৈ পলায়নৰ সম্ভাৱনা শেখ হাসিনার। আগৰতলাৰ পৰা দিল্লী অভিমুখে ৰাওনা হ'ব হাসিনা। দিল্লীৰ পৰা লণ্ডন অভিমুখে উৰা মাৰিব হাসিনার বিমান। জীৱন সুৰক্ষাৰ বাবে লণ্ডনলৈ যাব হাসিনা। আৰু যিহেতু এটা অনুমান কৰা হৈছিলে হয়তো ভাৰতে আশ্ৰয় দিব পাৰে নেকি, কিন্তু তেনেকুৱা একো নহয়। প্ৰকৃততে যিহেতু ৰিফিলিঙৰ বাবে আগৰতলাত প্ৰথমতে অৱতৰণ কৰাৰ কথা খবৰ আহিছিল আৰু বিশেষকৈ ত্ৰিপুৰা আৰক্ষীয়ে সূত্ৰত এই কথা প্ৰকাশ পাইছিল, কিন্তু তাৰ পিছতে দিল্লীলৈ উৰা মাৰিছে শেখ হাসিনা। তেওঁ যিহেতু ৰাইজক উদ্দেশ্যি বা তাত থকা তেওঁৰ যিসকল লোক আছে তেওঁলোকক উদ্দেশ্যি তেওঁ এক ভাষণ ৰেকৰ্ড কৰিবলৈ লৈছিল, কিন্তু সেয়াও ৰেকৰ্ড কৰাৰ তেওঁ সময় নহ'ল। তেওঁক সময় দিয়া হ'ল 45 মিনিটৰ আৰু তাৎক্ষণিকভাৱে তেওঁক যিহেতু পলায়ন কৰা হ'ল, তেওঁক পলায়ন কৰে তাৎক্ষণিকভাৱে, আৰু সেই 45 মিনিটৰ ভিতৰত তেওঁ উৰা মাৰে। এক বিশেষ হেলিকপ্টাৰ যোগে তেওঁ উৰা মাৰে, তেওঁৰ ভগ্নী তেওঁৰ সৈতে থাকে আৰু অৱশেষত সেয়াও মানিলে বুলি ক'ব পাৰি। অৱশেষত নটখীৰ হ'ল প্ৰধানমন্ত্ৰীগৰাকী বাংলাদেশৰ শ্বেখ হাসিনা। আৰু যি ধৰণৰ প্ৰতিবাদৰ জোৱাৰ উঠিছিল, দুমাহ ধৰি যেনেধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছিলে, প্ৰথমতে সংৰক্ষণ, তাৰপিছত প্ৰধানমন্ত্ৰী হটাও, এক প্ৰতিবাদ, এক আন্দোলন, আৰু তাৰ পৰৱৰ্তী সময়ত আজিৰ দিনটোত পুৱাৰ ভাগৰে পৰা যেনেকুৱা ধৰণে এটা পৰিস্থিতি তাত উদ্ভৱ হৈছিলে, অৱশেষত তেওঁ নিজৰ সেই ভাষণো ৰেকৰ্ডিং কৰিবলৈ সময় নাপালে। তেওঁৰ হাতত থাকিল মাথো 45 মিনিট। সেনাই তেওঁক 45 মিনিট দিলে আৰু সেই 45 মিনিটৰ ভিতৰত তেওঁ পলায়ন কৰিলে, সেই স্থান তেওঁ ত্যাগ কৰিলে, তেওঁ পলায়ন কৰিলে। তেওঁ পদত্যাগ দিবলৈও আনুষ্ঠানিকভাৱে তেওঁ সময় নাপালে আৰু তাৰপিছতে এতিয়া সামৰিক শাসনৰ কথা আহি পৰিল বাংলাদেশত। বিগ ব্ৰেকিং নিউজ, বাংলাদেশত গঠন কৰা হ'ব আভ্যন্তৰীণ চৰকাৰ, ঘোষণা কৰিলে বাংলাদেশৰ সেনা প্ৰধান ৱাকাৰুজ্জামানে। হাসিনাৰ পদত্যাগৰ পাছতে ঘোষণা কৰে সেনা প্ৰধানে। সংবাদ মেল আয়োজন কৰি দেশখনত সংঘটিত হত্যা হিংসাৰ তদন্ত কৰা হ'ব, হিংসাত্মক ঘটনা বন্ধ কৰিবলৈ আন্দোলনকাৰীক আহ্বান জনোৱা হ'ল, সমস্যাৰ সমাধানো উলিওৱা হ'ব। লগতে তেওঁ ক'লে যে আলোচনাৰ মাধ্যমেৰে আমি আগবাঢ়িম। গণ আন্দোলনত সেৱ মানি দেশ ত্যাগ কৰিবলৈ বাধ্য হ'ল বাংলাদেশৰ 4 বাৰৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা। আৰু কেনেধৰণে তেওঁ পলায়ন কৰিছিলে বা কেনেধৰণে তেওঁ হেলিকপ্টাৰ, বিশেষ হেলিকপ্টাৰ যোগে তেওঁ সেই স্থান ত্যাগ কৰিছিলে, তেওঁ বাংলাদেশ ত্যাগ কৰিছিলে আমি দেখুৱাইছোঁ। তেওঁ ঘৰৰ ঠিক ওচৰৰ পৰাই, তেওঁ সমীপৰ পৰাই এনেধৰণে বিশেষ হেলিকপ্টাৰ যোগে তেওঁক পলায়ন কৰা হ'ল বা সেই সময়ছোৱাত এয়া সেনা বাহিনীৰ লোক আছিলে আৰু তাৰোপৰি তেওঁ সেই মুহূৰ্ততে তেওঁ ত্যাগ কৰিছিলে বাংলাদেশ। আৰু তাৰ পিছত আমি সেয়া ভিজুৱেলছো দেখুৱাম যে কি ধৰণে গণভৱনত প্ৰৱেশ কৰিছিল আন্দোলনকাৰীসকল, প্ৰতিবাদকাৰীসকল। এয়া শ্বেখ হাসিনাৰ নিজৰ ভগ্নীৰ সৈতে তাৎক্ষণিকভাৱে তেওঁ পলায়ন কৰাৰ যি মুহূৰ্ত সেয়া বন্দী হৈছে আমি দেখুৱাইছোঁ। আর বাংলাদেশত এটা শ্রীলঙ্কার দরে পরিস্থিতি, সহস্রাধিক লোকে প্রধানমন্ত্রী বাসগৃহ তথা গণভবনত প্রবেশ করে আনন্দ উল্লাস প্রকাশ করেছে। দুবছর পূর্বে শ্রীলঙ্কার প্রতিবাদী সৃষ্টি করেছিল অনুরূপ পরিস্থিতি, ঠিক তেনেধরনের একই পরিস্থিতি দেখবলে পাওয়া গল। আজি যেতিয়াই বাংলাদেশের প্রধানমন্ত্রী, সদ্য পদত্যাগী প্রধানমন্ত্রী শেখ হাসিনায় তেওঁ পলায়ন করে, ঠিক পলায়ন করা মুহূর্ত তেওঁর হেলিকপ্টার আকাশত উড়া মারুতে এনে ধরনের তেওঁর যে বাসভবন, সেই বাসভবনত, প্রধানমন্ত্রী বাসভবনত এয়া আন্দোলনকারী প্রবেশ করেছে, গেটর উপরে জাপ মাৰিছে, হাতে হাতে যাঠি লাঠি জুং লৈ দা লৈ তেওঁ প্ৰৱেশ কৰিছে। আৰু ঠিক একে এটা পৰিৱেশ আমি শ্ৰীলংকাত দেখিবলৈ পাইছিলোঁ আৰু শ্ৰীলংকাতো এনেধৰণে সেই তাত তেনেধৰণে প্ৰৱেশ কৰিছিল, প্ৰধানমন্ত্ৰী বাসভৱনত প্ৰৱেশ কৰিছিল আৰু প্ৰৱেশ কৰাৰ পিছতো শ্ৰীলংকাত সেই একেধৰণৰ পৰিস্থিতি, একেই তেওঁলোকে সেই সময়ছোৱাতে তেওঁলোকে আচলতে আনন্দ উৎসৱ পালন কৰিছিলে শ্ৰীলংকাতো। ইয়াতো প্ৰায় একেধৰণৰ পৰিৱেশ যে বাংলাদেশত এইসকল প্ৰতিবাদকাৰীয়ে তাত ইয়াত গণভৱনত প্ৰৱেশ কৰাৰ পিছতে তেওঁলোকে যেন এক আনন্দ উৎসৱত ভাগ লৈছে, আনন্দিত হৈ পৰিছে সকলো। বাংলাদেশৰ অগ্নিগৰ্ভা পৰিস্থিতিৰ পাছতে মানকাছাৰৰ ভাৰত বাংলা সীমান্ত চিল কৰি দিয়া হৈছে। ভাৰত বাংলা সীমান্ত ইতিমধ্যে চিল কৰি দিয়া হৈছে যাতে বাংলাদেশৰ পৰা কোনো লোক এনেধৰণে আহিব নোৱাৰে বা সীমান্তইদি যাতে আহিব নোৱাৰে তাৰ বাবে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে, প্ৰৱেশত বাধা আৰু চিল কৰি দিয়া হৈছে সীমান্ত। বংগবন্ধু তথা দেশখনৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী শ্বেখ মুজিবুৰ ৰহমানৰ ফটো প্ৰতিমূৰ্তিও লণ্ডভণ্ড কৰিলে প্ৰতিবাদকাৰীয়ে দেখুৱাইছোঁ। গতিকে তাত এনেধৰণে বিক্ষোভ প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গ'ল, য'ত বংগবন্ধুৰ যি প্ৰতিকৃতি আছে, প্ৰতিমূৰ্তি আছে, সেয়া ভাঙি পেলোৱা হৈছে, চুৰমাৰ কৰি পেলোৱা হৈছে। সেই বিক্ষোভ, সেই তেওঁলোকৰ অসন্তুষ্টি, সেই ক্ষোভ, সেই প্ৰথম অৱস্থাত সংৰক্ষণ, তাৰপিছত সমগ্ৰ পৰ্যায়টো বেলেগ ধৰণে এটা বেলেগ পথ লোৱা দেখিবলৈ পোৱা গ'ল আৰু তাৰে হৈছে এটা ফল। এয়া এনেধৰণে দেখিবলৈ পোৱা গৈছে যে তাত আজিৰ দিনটোত এই বিক্ষোভকাৰীসকলে, প্ৰতিবাদকাৰীসকলে তাত এনেধৰণে বংগবন্ধুৰ প্ৰতিমূৰ্তি বা প্ৰতিকৃতি তেওঁলোকে তাত ভাঙি চুৰমাৰ কৰিছে, ভাঙি পেলাইছে, তেওঁলোকে হাতুৰাৰে ভাঙি পেলাইছে।
বাংলাদেশৰ পৰিৱেশ এয়া আৰু এয়া হৈছে কিছু সময় পূৰ্বলৈকে আজি পুৱাৰ ভাগৰ পৰা এনেধৰণে শত সহস্ৰ লোক ওলাই আহিছে কিমান সংখ্যক লোক তাত ওলাই আহিছে যিসকল প্ৰতিবাদকাৰী আছিল তেওঁলোকৰ সৈতে প্ৰথম অৱস্থাত আচলতে সংৰক্ষণক লৈ যিধৰণে প্ৰতিবাদ সাব্যস্ত কৰা হ'ল সেই প্ৰতিবাদে অন্য এটা মূৰ লোৱা দেখিবলৈ পোৱা গ'ল পৰৱৰ্তী সময়ত তাত যেন আৰু লোক তাত দেখিবলৈ পোৱা গ'ল যে তাত আৰু লোক সোমাই পৰিল আৰু কেনেকুৱা ধৰণৰ তাত আন্দোলন হৈছিলে এম্বুলেঞ্চ ভাঙি পেলোৱা হৈছিলে তাত সুৰক্ষাকৰ্মী নিহত হৈছে তাত প্ৰতিবাদকাৰী নিহত হৈছে মুঠৰ ওপৰত এক ভয়ংকৰ পৰিৱেশ সৃষ্টি হ'ল বাংলাদেশত আৰু পৰৱৰ্তী সময়ত শীৰ্ণত কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰতিবাদকাৰীৰ ওচৰত শীৰ্ণত কৰি তাৰ পৰা পলায়ন কৰিবলৈ বাধ্য হ'ল তেওঁলোকে প্ৰধানমন্ত্ৰী হটাও এক অভিযান তেওঁলোকে আৰম্ভ কৰে এক আন্দোলন তেওঁলোকে আৰম্ভ কৰে আৰু ইয়াত লক্ষ লক্ষ জনতা এনেধৰণে আজি পুৱাৰ ভাগত ওলাই আহে এয়া দেখুৱাইছোঁ আমি বিগত দুমাহ ধৰি একেধৰণৰ পৰিস্থিতি তাত সৃষ্টি হৈ আছিল বাংলাদেশত বাংলাদেশৰ সেনা প্ৰধানৰ সংবাদমেল আয়োজন কৰিছিল ঠিক পলায়ন কৰাৰ পিছ মুহূৰ্ততে সেয়া এবাৰ আগবঢ়াই লৈছোঁ দেশে একটা ক্রান্তিকাল চলছে আমি সমস্ত রাজনৈতিক দলের নেতৃবৃন্দকে এখানে আমন্ত্রণ করেছিলাম ওনারা এখানে এসেছেন আমরা একটা সুন্দর আলোচনা করেছি সেখানে আমরা সিদ্ধান্ত নিয়েছি যে একটা ইন্টারিম গভর্নমেন্ট আমরা ফর্ম করব এবং ইন্টারিম গভর্নমেন্টের মাধ্যমে এদেশের সমস্ত কার্যকলাপ চলবে আমরা এখন মহামান্য রাষ্ট্রপতির কাছে যাব গিয়ে এই ইন্টারিম গভর্নমেন্ট ফর্মের ব্যাপারে ওনার সাথে আলাপ আলোচনা করে আমরা একটা ইন্টারিম গভর্নমেন্ট ফর্ম করে দেশ পরিচালনা করব আপনাদেরকে আমি কথা দিচ্ছি যে আপনারা আশাহত হবেন না আৰু এয়া চাওক আমি যিহেতু কৈ আছিলোঁ যে কেনেধৰণে তাত যিহেতু তেওঁলোকক জাতীয় পিতা বুলি কোৱা হয় গতিকে তেনে ক্ষেত্ৰত এনেকৈ প্ৰতিমূৰ্তি তাত ভঙা হৈছে আৰু বাৰে বাৰে আমি এটা কথাই এইখিনিতে উল্লেখ কৰিছোঁ যে কিমান বেছি আচলতে তেওঁলোক ক্ষোভিত হৈ পৰিছিলে বংগবন্ধু তথা দেশখনৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী শ্বেখ মুজিবুৰ ৰহমানৰ ফটো বা তেওঁৰ প্ৰতিমূৰ্তি এনেধৰণে বিক্ষোভকাৰীয়ে ভাঙি পেলাইছে চুৰমাৰ কৰি পেলাইছে এয়া প্ৰতিমূৰ্তিৰ ওপৰত উঠিছে উঠি কেনেধৰণে ভাঙি চুৰমাৰ কৰিছে আৰু তাতে জয়ী হোৱা বুলি তেওঁলোকে আচলতে এক মনৰ তেওঁলোকে শান্তি প্ৰকাশ পাইছে এয়া চাওক তেওঁলোকে ঠিক তেনেধৰণে জয়ধ্বনি দিয়া দেখিবলৈ পোৱা গৈছে এয়া শ্বেখ মুজিবুৰ ৰহমানৰ ফটো প্ৰতিমূৰ্তি লণ্ড বন্ধ কৰিছে প্ৰতিবাদী অসীম কুমাৰ বৰা আছে জ্যেষ্ঠ সতীৰ্থ অসীম কুমাৰ বৰাই এই সন্দৰ্ভত আমাক আৰু অধিক জনাব অসীম বৰা পদত্যাগ কৰিবলৈকে নাপালে পলায়ন কৰিবলগীয়া হ'ল শ্বেখ হাছিনাই আৰু যি ধৰণৰ বিক্ষোভ তাত দেখিবলৈ পোৱা গ'ল সেই বিক্ষোভৰ পিছত শীৰ্ণত কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু বহুতো কথা আছে যিবোৰ আমি বিস্তাৰিতভাৱে আপোনাৰ পৰা জানিম হয় বাপুৰ ইতিমধ্যে আমি সমগ্ৰ তথ্য আমাৰ গ্ৰাহক দৰ্শকসকলক দি আছোঁ যে ইতিমধ্যে আমি কৈছোঁ যে দুটা আঢ়ৈ বজাত বাংলাদেশৰ পৰা ঢাকা ত্যাগ কৰি শ্বেখ হাছিনা আহি আগৰতলাত উপস্থিত হয় আৰু আগৰতলাত যিহেতু তেওঁ সুৰক্ষিত অনুভৱ কৰে আৰু বাংলাভাষী লোক বসতি প্ৰধান এখন ৰাজ্য ভাৰতৰ গতিকে তাত অৱস্থান গ্ৰহণ কৰিছিল কিন্তু তাৰপাছতো কিন্তু আগৰতলা তেওঁবাবে সুৰক্ষিত বুলি অনুভৱ নকৰিলে কাৰণ বাংলাদেশৰ কাষতেই যিহেতু ত্ৰিপুৰা আছে গতিকে ত্ৰিপুৰাতো এটা ভয়ংকৰ পৰিস্থিতি হোৱাৰ আশংকা আছে কাৰণ কোনো এখন দেশৰ আভ্যন্তৰীণ প্ৰধান ৰাজধানী নহয় এখন এখন সৰু ৰাজ্যৰ ৰাজধানী তেওঁ অৱতৰণ কৰিছিল ইয়াৰ পাছত কিন্তু তেওঁ এতিয়া হয়তো কিছু সময়ৰ পিছত আগৰতলাৰ পৰা তেওঁ দিল্লীত উপস্থিত হ'ব দিল্লীৰ লগত যোগাযোগ কৰিছে দিল্লীৰ সুৰক্ষাৰ কথা আছে দিল্লীৰ যিটো বিমানবন্দৰ বা দিল্লীৰ গৃহ মন্ত্ৰালয়ত অনুমতিৰ প্ৰয়োজন আছে তাৰপাছতে দিল্লীত অৱতৰণ কৰাৰ পাছতে তেওঁ অতি সুৰক্ষিত স্থান হিচাপে বিবেচিত হয় লণ্ডনলৈ উৰা মৰাৰ সম্ভাৱনা আছে ইতিমধ্যে এই ধৰণৰ সকলো তথ্য আহিছে বাংলাদেশৰ সামৰিক বাহিনীয়ে প্ৰকাশ কৰিছে যে আগৰতলাত উপস্থিত হৈছে আগৰতলাৰ পৰা দিল্লী হৈ তেওঁ লণ্ডনলৈ যাব আমি আগতেও দেখিছোঁ যে যেতিয়া পাকিস্তানত যেনেকুৱা গণ অভ্যুত্থান হৈছিল তাতো পাকিস্তানৰ মুৰব্বীসকল দেশ এৰি বা প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি পদ ত্যাগ কৰি লণ্ডনত আশ্ৰয় গ্ৰহণ কৰিছিল নৱাজ শ্বৰীফ বহু বছৰ ধৰি লণ্ডনতে আশ্ৰয় গ্ৰহণ কৰিছিল গতিকে শ্বেখ হাছিনাও এতিয়া লণ্ডনত উপস্থিত হ'বগৈ কিছু সময়ৰ পিছত আৰু তাৰ পৰাই হয়তো দেশখনৰ স্বদেশ বাংলাদেশৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰিব কিন্তু এই মুহূৰ্তত যিটো কথা হৈছে যে বাংলাদেশৰ সামৰিক বাহিনীয়ে বাংলাদেশৰ ক্ষমতা নিজৰ হাতলৈ আনিছে গোটেই প্ৰশাসনিক ব্যৱস্থা নিজৰ হাতলৈ আনিছে আৰু সংবাদ মাধ্যমযোগে বাংলাদেশৰ সেনা মুৰব্বীয়ে ঘোষণা কৰিছে যে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব তেওঁলোকে প্ৰচেষ্টা চলাইছে আৰু বিগত সময়ছোৱাত যিমানসকল লোক আন্দোলনত মৰিল বা আন্দোলনকাৰী মৃত্যু হ'ল ছাত্ৰ ছাত্ৰীৰ মৃত্যু হ'ল চাৰি শতাধিক কেনেকৈ যুৱক যুৱতীৰ মৃত্যু হ'ল সেই সন্দৰ্ভত তদন্ত কৰা হ'বলৈ তেওঁ দেশবাসীক আশ্বাস দিছে আৰু তাৰোপৰিও
যিবিলাক ঠাইত এতিয়াও মানুহ আবদ্ধ হৈ আছে বা যিবিলাক ঠাইত এতিয়াও মানুহে আন্দোলন কৰিছে তেওঁলোকক আন্দোলন বন্ধ কৰিবলৈ তেওঁ আহ্বান জনাইছে আৰু কিছু সময়ৰ পিছতে হয়তো তেওঁলোকে আৰু এখন বৈঠক অনুষ্ঠিত কৰিব কাৰণ পৰৱৰ্তী তেওঁলোকে ইণ্টাৰিম গভৰ্ণমেণ্ট কেনেকৈ গঠন কৰিব কোনে চৰকাৰখন চলাব কিমান দিনলৈকে আভ্যন্তৰীণ চৰকাৰ চলাব বা সেনাবাহিনীয়ে কিমান দিনলৈ বাংলাদেশ চলাব তাৰপিছত আভ্যন্তৰীণ চৰকাৰখন কেনেকুৱা ধৰণৰ হ'ব সেই সকলো ধৰণৰ কথা হয়তো কিছু সময়ৰ পিছত স্পষ্ট হ'ব কিন্তু আজি এই সময়ত ডাঙৰ কথাটো হ'ল যে আজি আধুনিক যুগত আজি গণতান্ত্ৰিক যুগতো এখন দেশৰ ৰাষ্ট্ৰপ্ৰধানে তেওঁলোকে দেশ এৰি পলায়ন কৰিব লগা হৈছিল ইয়াৰ আগতে পাকিস্তানত আমি দেখিছোঁ শ্ৰীলংকাতো দেখিছোঁ আৰু 20 বছৰ কাল কাৰ্যনিৰ্বাহ কৰি থকা এগৰাকী প্ৰধানমন্ত্ৰী হিচাপে বাংলাদেশৰ তেওঁ পদত্যাগ কৰিবলৈ বাধ্য হৈছে দেশ এৰিবলৈ বাধ্য হৈছে আৰু তেওঁৰ পিতৃ শেখ মুজিবুৰ ৰহমান এজন বাংলাদেশৰ বাংলা বন্ধু বুলি কোৱা হয় বাংলাদেশ সৃষ্টিত তেওঁ অৰিহণা আছে তেওঁক আমাৰ ভাৰতত মহাত্মা গান্ধীৰ এটা তেওঁ তেনেকুৱা সন্মান আছে সেই শেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তি আন্দোলনকাৰীসকলে ভাঙিছে যিটোৱে আচলতে বাংলাদেশত এটা বিৰূপ প্ৰভাৱ পেলাব পাৰে কাৰণ তেওঁৰ কন্যা শেখ হাসিনাই যিয়ে নকৰক কিয় কিন্তু পিতৃৰ অৱদান আছিল দেশখনৰ বাবে অতুলনীয় কাৰণ তেওঁৰ নেতৃত্বতে বাংলাদেশে স্বাধীনতা লাভ কৰিছিল ভাৰতৰ প্ৰধানমন্ত্ৰী ভাৰতৰ মহাত্মা গান্ধীৰ দৰে কিন্তু এই মুহূৰ্তত পাপৰি ক'ব লাগিব আৰু কিছু সময়ৰ পিছত দেশখনৰ পৰিস্থিতি বা তাত ধৰণৰ কেনেকুৱা ধৰণৰ হিংসাত্মক ঘটনা নিয়ন্ত্ৰণ হয়নে নহয় পৰিস্থিতি শান্ত হয়নে নহয় সেই ধৰণৰ তথ্য আমি দৰ্শকসকলক দিব পাৰিম ধন্যবাদ জনাইছোঁ অসীম বৰা এজাক বৰষুণতে পুনৰ ডুবিল মহানগৰী মহানগৰীত ভয়ংকৰ কৃত্ৰিমবান কৃত্ৰিমবানত বুৰ গ'ল মহানগৰীৰ ভিন্ন প্ৰান্ত ৰুক্মিণীগাঁও জুৰো চানমাৰী চাৰ্ভেত কৃত্ৰিমবান কৃত্ৰিমবানৰ বাবে মহানগৰীত তীব্ৰ যান জঁটৰ সৃষ্টি হৈছে ৰাজপথত আবদ্ধ হৈ পৰিছে স্কুল বাছকে ধৰি ভিন্ন যান বাহন এয়া এজাক মাথো বৰষুণ কিছু সময়ৰ বাবে দিছিলে এই বৰষুণ আৰু এই বৰষুণৰ ফলত এনেধৰণে এটা পৰিস্থিতিৰ সৃষ্টি হৈছে মহানগৰী গুৱাহাটী আৰু আমি প্ৰায়ে মহানগৰীৰ যিটো পৰিৱেশ আচলতে এজাক বৰষুণত ডুব যোৱা যিটো পৰিৱেশ যিটো কৃত্ৰিমবানৰ সমস্যা সেই সমস্যাৰ কথা বাৰম্বাৰ কৈ থকা হয় বা ৰাইজেও কৈ থাকে প্ৰতিক্ৰিয়া কিন্তু এইবোৰৰ আচলতে কোনো ধৰণৰ সমাধান ওলোৱা আজি পৰ্যন্ত দেখিবলৈ পোৱা নগ'ল অৰ্থাৎ বিভাগটোৱে কাম কৰিছে নকৰা নহয় কিন্তু সেই কামবোৰ ক'ৰবাত অসম্পূৰ্ণ হৈছে ক'ৰবাত হয়তো ক'ৰবাত নহয় ক'ৰবাত হয়তো সেই ভুল এটা তেওঁলোকে তেনেকুৱা ধৰণৰ গ্ৰহণ কৰিছে বা ঠিক তেনেধৰণে ভুল এটা নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছে যিবোৰ ৰাইজে কোৱা কথা গতিকে যাৰ ফলত কৃত্ৰিমমানৰ সৃষ্টি হৈছে আৰু আজিৰ দিনটোত নোহোৱা নোহোৱা জেগাটো পানী হৈছে নোহোৱা নোহোৱা কিছু ঠাইতো আজি পানী হোৱা দেখিবলৈ পোৱা গৈছে পাঞ্জাবাৰীৰ আমি দৃশ্য দেখুৱাম পাঞ্জাবাৰীৰ পৰিৱেশ দেখুৱাম এয়া হৈছে পাঞ্জাবাৰীৰ দৃশ্য পাঞ্জাবাৰীৰ ৰাজপথত এয়া পানী হৈছে এয়া ঠিক কলাক্ষেত্ৰৰ সন্মুখ ভাগৰ এই পথটো যিটো সোমাই যাব লাগে গতিকে এই পথটোতে এনেধৰণে পানী হোৱা দেখিবলৈ পোৱা গৈছে য'ত যান বাহন ৰৈ গৈছে যান জঁটৰ সৃষ্টি হৈছে তীব্ৰ যান জঁটৰ সৃষ্টি হৈছে প্ৰত্যেকটো পথতে এতিয়া তীব্ৰ যান জঁটৰ সৃষ্টি হৈছে আৰু ঠিক আমি যোৰাবাটৰ দৃশ্যও দেখুৱাম একে পৰিৱেশে দেখা যাব এয়া চাওক যোৰাবাটত আমি প্ৰায় এনেকুৱা ধৰণৰ পৰিৱেশে দেখোঁ য'ত বাহন ডুবি যায় বাহনৰ ভিতৰলৈকে পানী সোমাই যায় যোৰাবাটেদি যিহেতু ৰাইজ অহা যোৱা কৰিয়েই থাকে কাৰণ সেইটো পথেদি অহা যোৱা কৰিবই লাগিব আৰু যোৰাবাটতে সদায় একেটা পৰিৱেশ দেখিবলৈ পোৱা যায় একেধৰণে পানী নদী নে পথ ধৰিব নোৱাৰি একে যোৰা বতৰ হেঙেৰাবাৰীৰ দৃশ্য দেখুৱাম হেঙেৰাবাৰী এনে কিছু ঠাই আছে য'ত পানী পূৰ্বতে হোৱা নাই এবাৰ কিন্তু হৈছে এবাৰ ইমান পানী হৈছে যে হেঙেৰাবাৰী পথটোত আনকি এনেকৈ এনেধৰণৰ পানী হোৱা দেখিবলৈ পোৱা গৈছে এটা এটা তাত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে দোকান পোহাৰ আছিলে বা যিসমূহ তাত সা সামগ্ৰী আছিলে হঠাৎ অহা এজাক বৰষুণ তাৰপিছতে যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট সমস্যা আহি পৰিছে ঠায়ে ঠায়ে পানী হেঙেৰাবাৰী পথটোতে পানী হৈ গৈছে অৰ্থাৎ এনেকুৱা ধৰণৰ ঠাই আছে য'ত পানী নোহোৱা ঠাইতো আজিৰ দিনটোত আজিৰ যি বৰষুণ সেই বৰষুণত পানী হৈছে দিছপুৰৰ দৃশ্য দেখুৱাইছোঁ এছ আৰ বে দিছপুৰৰ দৃশ্য দেখুৱাইছোঁ য'ত পানী আৰু ইমানেই পানী অৱশ্যে এই অঞ্চলটোত পানী হয় আৰু পানী হোৱা যিহেতু সাধাৰণ এজাক বৰষুণতে পানী হয় গতিকে আজি যিজাক বৰষুণ সেই বৰষুণজাকত নিশ্চিতভাৱে মহাসাগৰলৈ ৰূপান্তৰিত হৈছে অৰ্থাৎ মহানগৰীৰ কোনো এটা ঠাই নাই কোনো প্ৰান্ত নাই য'ত আজিৰ দিনটোত পানী নাই হোৱা প্ৰত্যেক ঠাইতে আজি এনেধৰণে পানী হৈছে আৰু পানীৰ ফলত যান জঁটৰ সৃষ্টি হৈছে যোৰাবাটৰ আৰু কিছু ভিজুৱেলছ আহিছে এয়া দেখুৱাইছোঁ আমি যোৰাবাটৰ দৃশ্য যোৰাবাটত পানী যোৰাবাটৰ চাৰিওফালে এয়া পানী দেখুৱাইছোঁ আমি এইফালে এইটো পথতো পানী গতিকে যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট দুৰ্ভোগ ভুগিবলগীয়া হৈছে ঠায়ে ঠায়ে বহু লোক আবদ্ধ হৈ পৰিছে আনকি এই পানীত সোঁতো আছে গতিকে সাৱধান হোৱাৰো কথা আহি পৰিছে সোঁত থকা পানী এয়া বাহন উঠি যাব জোনালী দৃশ্য দেখুৱাম জোনালীত ইমানেই পানী যে তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে সেই যানজঁট কেতিয়া ভাঙিব কেতিয়া ৰাইজ ঘৰত গৈ পাব যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে আৰু আজিৰ যিজাক বৰষুণ আছিলে কম সময় বৰষুণজাকত কিন্তু সম্পূৰ্ণৰূপে ডুব গৈছে গুৱাহাটী মহানগৰী
কৈছোঁয়ে যে এনেকুৱা কোনো ঠাই নাই য'ত আজি পানী হোৱা নাই। এয়া ঠায়ে ঠায়ে পানী হৈছে, যান জঁটৰ সৃষ্টি হৈছে। এয়া ৰুক্মিণীগাঁৱে হওক, চান্দমাৰী হওক, জু ৰোড হওক, ঠিক তেনেধৰণে হাতীগাঁও হওক, যোৰাবাট হওক, সকলোতে ভয়ংকৰ কৃত্ৰিম বান। আমি প্ৰিয়ব্ৰত আৰু অসীমৰ ওচৰলৈ যাম। দুয়োগৰাকী সাংবাদিক যিহেতু আমাৰ সৈতে আছে আৰু এই মুহূৰ্তত যিখিনি যেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ মাজত তেওঁলোক আছে, সেই পৰিস্থিতি তেওঁলোকে আমাক দেখুৱাব। আমি প্ৰিয়ব্ৰত, আপোনাৰ ওচৰলৈকে আহিছোঁ প্ৰথমতে। আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰিয়ব্ৰত। হয় বাপুৰি, বৰ্তমান সময়ত মই হেঙেৰাবাৰী যিটো মূল পথ, পথটোৰ ওপৰত উপস্থিত আছোঁ আৰু পথ নহয় যেন বৰ্তমান এখন নদীলৈ পৰ্যবেক্ষিত হৈছে, এনেধৰণৰ এক অৱস্থাৰ সৃষ্টি হৈছে। গুৱাহাটী মহানগৰৰ বৰ্তমান যিটো আভিজাত্য, কৃত্ৰিম আভিজাত্য আচলতে এজাক বৰষুণে উটুৱাই লৈ গ'ল বুলি ক'ব লাগিব কিছু সময় পূৰ্বে। আৰু 3 বজাৰ পৰা 4 বজাৰ বা 4:30 বজাৰ ভিতৰত হোৱা এজাক বৰষুণ আৰু বৰ্তমানে পুনৰ কিনকিনীয়া বৰষুণ পুনৰ আৰম্ভ হৈছে। গতিকে এজাক বৰষুণতে, আচলতে 1-1.5 ঘণ্টা জোৰা এজাক বৰষুণতে গুৱাহাটী মহানগৰীৰ আভিজাত্য উটি যোৱা দেখিবলৈ পোৱা গৈছে। আৰু আমি সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ যে আমি পূৰ্বতেও দেখুৱাইছিলোঁ বিভিন্ন ধৰণৰ যিসমূহ লোক আছিল, কোনোবা কলেজৰ পৰা আহিছে, কোনোবা বিদ্যালয়ৰ পৰা আহিছে বা কোনোবা নিজৰ কৰ্মস্থানৰ পৰা আহিছে, তেওঁলোক এক প্ৰকাৰ আবদ্ধ হৈ পৰিছিল বিভিন্ন স্থানত। গতিকে যি ভয়ংকৰ এক কৃত্ৰিম বানে যে সকলোৰে জীৱনৰ বৰ্তমান সময়ত প্ৰভাৱ পেলাইছে, সেয়া বৰ্তমান পৰিস্ফুট হৈ উঠিছে। আৰু এখন দোকান দেখুৱাইছোঁ, দোকানখনত প্ৰায় তলৰ গোটেই অংশখিনি ডুব গৈছে আৰু তেওঁলোকে বৰ্তমান সময়ত দোকানখন বন্ধ কৰিছে। হয়তো দাদা বন্ধ কৰিছে দোকানখন, বন্ধ কৰিব ওলাইছোঁ। দেখিছে ন কিমান পানী হৈছে, একদম চব ৰৈ গৈছে, বস্তুবিলাক পেলনি গৈছে, বহুত বস্তু লোকচান হৈছে। আজি অলপ লোকচানটো হৈছে আৰু কি কৰিব, উপায় নাই। তলত কি কিবা কিবা আছিল, ডুব গৈছে, কিবা তলত একদম পুৰা পানী সোমাই গৈছে তলত। তাতো বস্তু আছিল চাগে, আপোনাৰ বস্তু আছিলে, লোকচান হৈছে, লোকচান হৈছে। কেতিয়ালৈকে পানীটো বাঢ়ি থকা যেনে লাগিছে নে? পানীটো বাঢ়ি থকা যেনে আহিছে, 2 ঘণ্টাৰ পৰা কণ্টিনিউ একদম ইমান পানী উঠি গৈছে, গোটেই পানী সোমাই গৈছে ভিতৰত। ৰাতিটো দি বৰষুণ যদি আৰু দিয়ে তেন্তে ভয়ংকৰ এটা পৰিৱেশ হ'ব, বহুত মানে নষ্ট হ'ব আৰু। আৰু আমি বৰ্তমানত হেঙেৰাবাৰী আচলতে যি মূল পথটো, পথটোৰ সমুখ ভাগতহে উপস্থিত আছোঁ। ভিতৰলৈ যিসমূহ ব্যক্তি গৈছে বা যিসমূহ ব্যক্তি বৰ্তমান সময়ত ভিতৰৰ পৰা ওলাই আহিছে, তেওঁলোকে যি কথা উল্লেখ কৰিছে যে ভিতৰত ইয়াতকৈ অধিক ভয়াৱহ ৰূপত কৃত্ৰিমান এই এজাক বৰষুণতে আজিৰ দিনটোৰ যে হেঙেৰাবাৰী মূল পথটোৰ পৰা সেই ঠাই ভিতৰলৈকে, যিহেতু আমি সাধাৰণতে হেঙেৰাবাৰী পথটোত ক'ত পানী পাওঁ, আমি অকণমান আগলৈ গৈ পেলাই ঠিক শিৱ মন্দিৰৰ এইখিনিত পানী পাওঁ, অকণমান পাহাৰৰ মাটিখিনি গুচি আহে আৰু অলপমান পানী থাকে। কিন্তু আজি যিমান পানী হৈছে সিমান পানী পূৰ্বতে নাই দেখা, ভয়ংকৰ পানী হৈছে আজি। হয় পাপুৰি, নতুন স্থানত গুৱাহাটী মহানগৰীৰ নতুন স্থানত আচলতে পানী হ'বলৈ আৰম্ভ কৰিছে যি কৃত্ৰিম বান। মহানগৰীৰ আগতে কেইটামান নিৰ্দিষ্ট স্থান আছিল, যেনে হাতীগাঁও আছিল, শেহতীয়াকৈ চান্দমাৰীত নিৰ্দিষ্ট হৈ পৰিছিল যে এজাক বৰষুণ হ'লে পানী হ'ব, ঠিক তেনেদৰে ৰুক্মিণীগাঁও এটা স্থান আছিল। কিন্তু বৰ্তমান সময়ত বিগত কেইমাহমানৰ এমাহ বা দুমাহত যদি দেখিবলৈ পোৱা গৈছে, গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত আচলতে কৃত্ৰিম বান নতুনকৈ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। কেৱল মাত্ৰ আগতে সৃষ্টি হৈ থকা স্থানকেইটাতে নহয়, নবীন নগৰ, অনিল নগৰ বুলি আগতে যি কৃত্ৰিম বানৰ বদনামী আছিল বুলি ক'ব লাগিব, আচলতে কেৱল সেইকেইটা স্থানতে বৰ্তমান সময়ত সীমাবদ্ধ নাথাকি গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত যিসমূহ কৃত্ৰিম বানৰ সৃষ্টি হ'বলৈ লোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল যে নলা নৰ্দমা বিভিন্নসমূহ নিৰ্মাণ কৰি থকা হৈছিল, পথো নিৰ্মাণ কৰা হৈছিল, গতিকে সেই নলা নৰ্দমা আৰু পথসমূহ পুনৰ এবাৰ প্ৰশ্ন উত্থাপন হৈছে যে সেই নলা নৰ্দমা আৰু পথসমূহ কিমান আচলতে বিজ্ঞানসন্মত বা কাৰিকৰী কৌশল প্ৰয়োগ কৰি আচলতে নিৰ্মাণ কৰা হৈছিল। আৰু এটা প্ৰমাণ হয়তো হাতে হাতে পাই গৈছে আজিৰ দিনটোত, বা এজাক বৰষুণে গোটেই প্ৰমাণটো আচলতে দি দিছে হয়তো, যে কিমান কাৰিকৰী কৌশল লগাই বা কিমান বিজ্ঞানসন্মতভাৱে কিমান চালি জাৰি চাই অসীম আমাৰ সৈতে আছে। অসীম, আপুনি কোন ঠাইত আছে আৰু যেনেকুৱা ধৰণৰ এতিয়া তীব্ৰ যান জঁট তাত চলি আছে, আমি কৈয়ে আছোঁ যিহেতু আপুনি কিছু সময় পূৰ্বেও দেখুৱাইছিলে, যথেষ্ট পানী হৈছে অসীম? চাওক, গুৱাহাটী ক্লাবৰ পৰিৱেশ আমি দেখুৱাইছোঁ ইতিমধ্যে, যিহেতু আমি কৈছোঁ গুৱাহাটী ক্লাবত পূৰ্বতকৈ আজিৰ দিনটোত এক ভয়াৱহ দৃশ্য দেখিবলৈ পোৱা গৈছে। পূৰ্বতেও গুৱাহাটী ক্লাবত পানী হয়, কিন্তু এই মুহূৰ্তত বা আজিৰ দিনটোত এই নেৰানেপেৰা বৰষুণজাকৰ পিছৰ যি পৰিৱেশ, সেই পৰিৱেশ আমি দেখুৱাইছোঁ। চাৰিওফালে কেৱল সাগৰ সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। চাৰিচকীয়া বাহনসমূহৰ ভিতৰত পানী সোমাই যোৱাৰ ফলত বিকল হৈ পৰিছে। দুচকীয়া যিসমূহ বাহন আছে, সেই দুচকীয়া বাহনসমূহ আধালৈকে বুৰ গৈছে। আৰু বিভিন্ন স্থানত কিছু মুহূৰ্তৰ পূৰ্বে এই স্থানতে এখন দুচকীয়া বাহন পৰি ৰৈছিল, যিহেতু ডাঙৰ যিসমূহ বাহন আহিছিল, বাছ আহিছিল, সেই বাছসমূহ চলাচল কৰাৰ ফলত যি ঢৌৰ সৃষ্টি হৈছিল, সেই ঢৌৰ ফলত দুচকীয়া বাহন বাগৰি পৰিছিল আৰু দুচকীয়া বাহন বাগৰি পৰি সম্পূৰ্ণভাৱে সেই ইঞ্জিন বিকল হৈ পৰা দেখিবলৈ পোৱা গৈছিল। এজন যুৱক আছে, মই তেওঁৰ ওচৰলৈ আহিম। তেওঁৰ বাহনখনো, দুচকীয়া বাহনখনো এই মুহূৰ্তত যিটো পানীত আবদ্ধ হৈ আছে। কি হ'ল, ইমান সময় বৰষুণ এৰা নাই, পানী বাঢ়ি গৈ আছে, কি কৰিব?
সাংঘাতিক ভয় লগা অবস্থা গোটেই গুৱাহাটীখনত, আৰু ইয়াতেতো একেবাৰে গোটেই কলা পানীবিলাক উঠি আহিছে, আৰু মোৰ স্কুটি তাত পচি আছে, উঠি যাওঁ যাওঁ অৱস্থা, তাকে ৰখি আছোঁ, মানে বৰষুণত তেতিয়ালৈ ৰখি আছোঁ সেইখন যাতে উঠি নাযায়। এনেকৈ দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোক আচলতে শংকিত হৈ তেওঁলোকে অহা যোৱা কৰিব লগা এক পৰিৱেশ সৃষ্টি হৈছে। আৰু পদপথৰ আমি যি পৰিৱেশ আৰু এটা কথা অসীম, যে এতিয়া ধৰি লওক এই পদপথেদি আহিলে নলাবোৰ চিনি নাপাব, পানী সমান হৈ গৈছে, পথ আৰু পানী একেবাৰে যি বেৰলৈকে, যিহেতু গোটেইখিনি পানী মুঠৰ ওপৰত এখন নদীয়ে নে ৰাস্তাই নে ধৰিবই নোৱাৰি, তেনে ক্ষেত্ৰত আকৌ ঘটনা ঘটাৰ সম্ভাৱনা থাকিব, কাৰণ প্ৰকাণ্ড প্ৰকাণ্ড নলাও থাকিব। হয়, মই দুগৰাকী মহিলা আছে, মই তেওঁৰ ওচৰলৈ আহিম। এইডোখৰত গাঁত নাই, তাৰ বাবে চিন্তা কৰিব নালাগে প্ৰথমে কৈছোঁ, আৰু জানিব বিচাৰিম কি ক'ব, যিহেতু পদপথত খোজ দিয়াটো কিন্তু ভয়ংকৰ এই মুহূৰ্তত, কি ক'ব কি ক'ব বাইদেউ? ভয়ংকৰ বুলিতো জানো, এতিয়া উপায় নাই, উপায় নাই, অহা যোৱা কৰিবই লাগিব, লাগব। গুৱাহাটীবাসীৰ এই আৰু অৱস্থা, এনেধৰণে পথ পাৰ হ'ব লগা হৈছে। এয়া বিদ্যালয়ৰ নিশ্চয় ছাত্ৰ ছাত্ৰী হ'ব পাৰে বা কোনোবা ইনষ্টিটিউটৰ হ'ব পাৰে, তেওঁলোকে তেনেধৰণে আহিছে। মুঠৰ ওপৰত ইমানেই পানী হৈছে চাৰিওফালে যে খোজকাঢ়ি যোৱাটো এটা সমস্যা, কাৰণ ইয়াৰ পূৰ্বে আমি বহু ঘটনা দেখিছো, স্কুটিত যোৱা এটা সমস্যা, ইয়াৰ পূৰ্বে আমি মানুহ হেৰুৱাইছো এনেকুৱা ধৰণৰ ঘটনাত, কৃত্ৰিম পানৰ ফলত নলা নৰ্দমা চিনাক্ত কৰিব নোৱাৰি পিছলি পৰা, নলাত গৈ সোমোৱা, এনেকুৱা ঘটনা প্ৰায় ঘটিছে। তাতে আকৌ আজি যিজাক বৰষুণ দিছে, নোহোৱা নোহোৱা ঠাইত পানী হৈছে, গতিকে এটা ভয়ংকৰ পৰিৱেশ বৰ্তমান গুৱাহাটী মহানগৰীত সৃষ্টি হৈছে। আমি আকৌ এবাৰ প্ৰিয়ব্ৰতৰ ওচৰলৈ যাম। প্ৰিয়ব্ৰত, আপুনি য'ত আছে তাত কেনেবা এতিয়া ধৰি লওক আমি যে নলা নৰ্দমা খন্দা বা নলা নৰ্দমাৰ যি ধৰণে আধৰুৱা কৰি ৰখা নিৰ্মাণ কাৰ্যৰ কথা আমি প্ৰিয়ব্ৰত পাতি আছোঁ, পি এন জিৰ গেছৰ পাইপ লাইনো বহুৱাইছে, সেইবোৰ কাম কিন্তু আধৰুৱা হৈ ৰৈছে, সেইবোৰৰ ফলতো হয়তো নৰ্দমা ডাঙৰ ডাঙৰকৈ হয়তো তেনেকুৱা ধৰণৰ হ'ল আছে, গতিকে এতিয়া ঘটনা এটা ঘটিব লগা অৱস্থা এটাৰ সৃষ্টি হৈছে নিশ্চয়। প্ৰিয়ব্ৰত, আপুনি মোক শুনি আছে? হয়, আপুনি নিশ্চয়কৈ, বিগত সময়ত আমি এনেধৰণৰ ঘটনাৰ সাক্ষী হৈছোঁ, গোটেই মহানগৰবাসী বুলি নহয় গোটেই ৰাজ্যবাসী আচলতে এনেধৰণৰ বিভিন্ন ধৰণৰ ঘটনা বিগত সময়ত সাক্ষী হোৱা দেখিবলৈ পোৱা গৈছে। যে সেই আমি শিশুটিৰ কথাই কওঁ, যোৱা এমাহৰ আগতে সংঘটিত হৈ যোৱা শিশুটিৰ কথাই কওঁ বা অন্য বিভিন্ন ধৰণৰ দুৰ্ঘটনাৰ কথাই কওঁ। গুৱাহাটী মহানগৰীত বৰষুণ দিলে যে কোনো নহয় কোনো এটা দুৰ্ঘটনা সংঘটিত হয়, ক'ৰবাত যদি গছ পৰে, ক'ৰবাত মাটি খহে, আন ক'ৰবাত পানীত কোনোবা উটি যোৱা ঘটনা, এনেধৰণৰ ঘটনা কোনো নতুন ঘটনা নহয়। কিন্তু আমি আজি আশা কৰিছোঁ, যি এটা ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে, যি এটা আচলতে অনাকাংক্ষিত কৃত্ৰিম বানৰ সৃষ্টি হৈছে, এই কৃত্ৰিম বানত যাতে কাৰো একো নহওক। আৰু ডাঙৰ এটা প্ৰশ্ন হৈ পৰিছে যে সেই আপুনি উল্লেখ কৰাৰ দৰে নলা নৰ্দমাসমূহ যিসমূহ বৰ্তমান সময়ত বনাই থকা হৈছে, অৰ্ধনিৰ্মিত অৱস্থাত আছে, বা যিসমূহ নলা নৰ্দমা বৰ্তমান সময়ত আচলতে যিসমূহৰ ঢাকনি বৰ্তমান সময়ত নাই, বিগত সময়তো আমি তেনেধৰণে প্ৰতিবেদন প্ৰস্তুত কৰিছিলোঁ বা আমি ধাৰাবাহিকভাৱে বাতৰিয়ে সম্প্ৰচাৰ কৰিছিলোঁ যে বিভিন্ন স্থানত, গুৱাহাটী মহানগৰী কেৱল এটা স্থানত বুলি নহয়, বিভিন্ন স্থানত থাকিব। আৰু ইফালে অসীমো আছে, আমাৰ লাইনতে আছে, পোনপটীয়াকৈ সংযুক্ত হৈ আছে, ভিজুৱেলছ আমালৈ দেখুৱাই আছে। আমি এই মুহূৰ্তত ভাস্কৰে আমাক দেখুৱাব এঠাইৰ পৰা পানী, ভাস্কৰৰ সৈতে সংযুক্ত হৈছোঁ। মই বৰ্তমান উপস্থিত হৈছোঁ গীতানগৰ জুৰুত সংযোগী যিটো পথ, আৰু মই পথৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। এজাক বৰষুণতে এনেদৰে পানীৰে ভৰি পৰিছে আৰু কৃত্ৰিম বানপানীৰে ভৰি পৰিছে এয়া অঞ্চল মই দেখুৱাব বিচাৰিছোঁ। এনেদৰে কিন্তু যি গীতানগৰ জুৰুত সংযোগী পথ আছে, পথটো এনেদৰেই পানীৰে ভৰি পৰিছে, এজাক বৰষুণতে এনেদৰে পানীৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীৰ যেন এই যি মহানগৰীৰ অনুভৱ, সেই যেন গাম্ভীৰ্য একেটা এজাক বৰষুণতে যেন হেৰাই গৈছে বা এজাক বৰষুণতে যে উটি গৈছে দেখিবলৈ পাইছে। আৰু গুৱাহাটী মহানগৰীৰ এয়া জুৰুডৰ পৰা যি গীতানগৰ সংযোগী পথ, গীতানগৰ সংযোগী পথৰ দৃশ্য, পথৰ দুয়োপাৰে যদি লক্ষ্য কৰে প্ৰায় একাঠো পানী ইয়াতে হোৱা পৰিলক্ষিত হৈছে। আৰু আনফালে যদি লক্ষ্য কৰে তেতিয়াহ'লে যিসমূহ বাহন আছে পথৰ দাঁতিত ৰৈ থকা যিসমূহ বাহন আছে, সেইসমূহ বাহনো কিন্তু চকাও ডুব গৈছে, তেওঁলোকৰ গাড়ীত পানী সোমা সোমা অৱস্থালৈকে পৰিণত হোৱা দেখিবলৈ পোৱা গৈছে। আপুনি যদি লক্ষ্য কৰে তেতিয়াহ'লে দেখিবলৈ পাব এই পথটোৰ দুয়োকাষে এনেকুৱা ধৰণৰ পৰিস্থিতিয়ে বৰ্তমান ইয়াত বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। এনেদৰেই যথেষ্ট সংখ্যক যথেষ্ট পানী আৰু একাধিকতকৈ অধিক পানী ইয়াত হোৱা হৈছে। আৰু যিসমূহ বাহন আছে দুচকীয়া পৰা চাৰিচকীয়া যিসমূহ বাহন আছে, সেই বাহনসমূহ কিন্তু চলাচলত যথেষ্ট অসুবিধা হৈছে। দুচকীয়া বাহনসমূহৰ কিছু কিছু বাহনৰ দেখা পোৱা গৈছে যে কিছু কিছু বাহনৰ তেওঁলোকৰ চলাচল বন্ধ হৈ পৰিছে, আৰু চাৰিচকীয়া বাহনসমূহ যিহেতু যোৱাত যথেষ্ট অসুবিধা হৈছে। আমি পৰিৱেশ দেখুৱাইছোঁ এনেদৰেই যিসমূহ বাহন আছে, বাহনসমূহ কাষেৰে পাৰ হৈ যোৱা দেখিবলৈ পোৱা গৈছে। গীতানগৰৰ পৰা ভাস্কৰে আমাক দেখুৱালে, হেঙেৰাবাৰীৰ পৰা প্ৰিয়ব্ৰত আছে, ইফালে আমাৰ সৈতে গুৱাহাটী ক্লাবৰ পৰা অসীম আছে, এইবাৰ আমি বীৰেঞ্চিৰ সৈতে সংযুক্ত হ'ম। বীৰেঞ্চি,
গণেশগুৰিৰ পৰা আমি পোনপটীয়াভাৱে দেখাই আছো যে যি স্থানত এজাক বৰষুণতে যি স্থানত আজিলৈকে পানী হোৱাৰ কোনো ধৰণৰ আচলতে নজিৰ নাছিল, কিন্তু আজি এই যিজাক বৰষুণ সেই বৰষুণত গণেশগুৰিৰ এই স্থানত যি স্থানত আচলতে বিশাল মেগামাৰ্টৰ যি সন্মুখ স্থান সেই সমগ্ৰ পথছোৱাত এই মুহূৰ্ততো আচলতে একাঠো পৰ্যন্ত পানী, আৰু দেখা পোৱা গৈছে যে ব্ৰিজৰ তলাৰ ওপৰত যদি আপুনি চায় যে সকলোতে কেৱল এই মুহূৰ্তত যানজট সৃষ্টি হৈছে, ৰুক্মিণী গাঁওকে ধৰি বিভিন্ন স্থানত জি এছ অ'ত সম্পূৰ্ণ জলমগ্ন, আৰু দেখা পোৱা গৈছে সমগ্ৰ জি এছ অ'ত এই মুহূৰ্তত পানীৰ তলত থকাৰ বাবে এই মুহূৰ্তত ব্ৰিজৰ তলাৰ ওপৰত সকলোতে এই মুহূৰ্তত যানজট দেখিবলৈ পোৱা গৈছে। দুচকীয়া বাহন বা চাৰিচকীয়া বাহন লৈ অহা এইসকল লোক আচলতে যথেষ্ট সমস্যাত পৰিছে, কিয়নো কৃত্ৰিম মানুহৰ বাবে তেওঁলোকে গাড়ী আগুৱাই নিব পৰা নাই, আৰু বহু গাড়ী এই মুহূৰ্তত আমালৈ খবৰ আহিছে, বহু দুচকীয়া বাহন চাৰিচকীয়া বাহন আচলতে বেয়া হোৱাৰ আমাৰ খবৰ আহিছে। আৰু এই মুহূৰ্তত এয়া দেখিছে গণেশগুৰিৰ দৃশ্য যে কোনোদিন গণেশগুৰিৰ এই স্থানত এনেধৰণৰ পানী আচলতে হোৱা নাছিল, কিন্তু আজি যি ধৰণৰ আচলতে দুপৰীয়া হোৱা যি বৰষুণ সেই বৰষুণজাকত এনেধৰণে আচলতে একাঠো পৰ্যন্ত পানী হৈছে। দাদা আগতে ইমান পানী হয় নাই? নাই কোনোবাৰ এইবাৰ প্ৰথম প্ৰথম 25 বছৰ পিছতে এইখানখিনি ইমানখিনি পানী হৈছে, এইখিনি পুৰা পানীয়ে পানী, কোনোতে আগতে এনেকুৱা পানী হোৱা নাই, ইমানখিনি হোৱা নাই, আজিলৈ ইমান 25 বছৰ হৈছে কিন্তু ইমান পানী হোৱা নাই, অলপ পথাৰতে গুচি যায়, কিন্তু এইবাৰ পুৰা ফ্লাড হৈ কিনে পুৰা ভৰ্তি হৈ গ'ল এইখিনিখিনি, এই প্ৰথমেই চালোঁ মই ইমান ডাঙৰ বৰষুণ আজি প্ৰথম, এই ডাঙৰ বৰষুণ হ'লেও ইমানখিনি নহৈছিল, কিন্তু এইবাৰ প্ৰথম মানে পালোঁ যে ইমানখিনি পানী হওঁতে আমাৰ পুৰা ইমানখিনি হৈ গৈছে, পুৰা ভৰ্তি হৈ গৈছে, পুৰা ইমানখিনি পানী কেতিয়াও নহয়, এই প্ৰথমেই পালোঁ। আজি ব্যৱসায়ত যথেষ্ট অসুবিধা হৈছে, আজি অসুবিধাটো এনে হ'লেও মানে আজি বেছি হৈছে আৰু, ইমান পানী কেতিয়াও দেখা নাই মই এইবাৰ প্ৰথম দেখিলোঁ। নিশ্চয়কৈ এইসকল লোক আচলতে পদপথত বহুদিন ধৰি এনেধৰণে আচলতে তেওঁলোকে ব্যৱসায় কৰি আচলতে খাই আহিছে বা পৰিয়াল পোহপাল দি আহিছে, কিন্তু এইসকল লোকে আজিলৈকে গণেশগুৰিৰ এই অঞ্চলত এনেধৰণৰ পানী হোৱা আচলতে পৰিলক্ষিত তেওঁলোকে হোৱা নাছিল, আৰু আজি যি যাক আচলতে বৰষুণ দিছিল এই মুহূৰ্ততো যিহেতু বৰষুণ দি আছে, বৰষুণৰ পৰিমাণ কিছু কমিছে কিন্তু বৰষুণ এই মুহূৰ্ততো আচলতে দি আছে, হয়তো আৰু যদি এক ঘৰ বা দুঘণ্টা যদি পুনৰ বৰষুণ দিয়ে নিশ্চয়কৈ সমগ্ৰ মহানগৰী আচলতে কৃত্ৰিম বানৰ কবলত পৰিব, আৰু দেখা পোৱা গৈছে পাপৰি এই মুহূৰ্তত দেখিছে যে তীব্ৰ যানজট, কিয়নো বৰষুণ কিছু কমাৰ লগে লগে সকলো লোক ওলাইছে নিজ নিজ কৰ্তব্যস্থলীলৈ বা কৰ্তব্যস্থলীৰ পৰা ঘৰলৈ যাবলৈ যিসকল লোক ওলাইছে, কিন্তু কৃত্ৰিম বানৰ সমস্যাটো এতিয়াহে সৃষ্টি হ'ব যেতিয়া এতিয়া ঘৰলৈ যাবলৈ ওলাব, কাৰণ যি সময়ত বৰষুণ দিলে তেতিয়া বিদ্যালয়সমূহ ছুটি দিছিল, স্কুলৰ বাছসমূহ এতিয়াও আবদ্ধ হৈ আছে, আকৌ ঘৰলৈ যাবলৈ লোৱা লোকসকলৰ বাহনসমূহ আবদ্ধ হৈ পৰিব, মুঠৰ ওপৰত এতিয়া এটা ভয়ংকৰ অৱস্থাৰ সৃষ্টি হ'ব গুৱাহাটী মহানগৰীত কৃত্ৰিম বানৰ উপৰিও। আমি আকৌ এবাৰ যাম, অসীম আছে আমাৰ সৈতে, অসীম চাওক যিহেতু ইতিমধ্যে যিসমূহ মুহূৰ্তলৈ খবৰ আহিছে সেই খবৰ অনুসৰি ইয়াৰ পৰা প্ৰায় 1 কিলোমিটাৰ নিলগত কেইখনমান স্কুলীয়া বাহন মোৰ হাতলৈ খবৰ অহা অনুসৰি 2খনকৈ স্কুলীয়া বাহন বিকল হৈ পৰিছে বুলি গম পোৱা গৈছে, স্কুলীয়া ছাত্ৰ ছাত্ৰীক কঢ়িওৱা বাহন বিকল হৈ পৰিছে বুলি খবৰ আহি পৰিছে, কিন্তু এই মুহূৰ্তত যি তীব্ৰ যানজঁটৰ সমস্যাৰ সৃষ্টি হৈছে সেই সমস্যাৰ বাবে হয়তো আমি সেই স্থানত গৈ পোৱাত পলম হ'ব, কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে গুৱাহাটী মহানগৰীত এই ভয়াৱহ যি পৰিৱেশ, এই ভয়াৱহ পৰিৱেশৰ বাবে দায়ী কোন? ইতিমধ্যে যেতিয়াই এনে পৰিৱেশ সৃষ্টি হয় তেতিয়াই কিন্তু শোকাবহ একাধিক ঘটনা সংঘটিত হয়, আৰু সেই শোকাবহ ঘটনাসমূহৰ পিছতে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়, কিন্তু সেই প্ৰতিক্ৰিয়াসমূহ সৃষ্টি হৈ এটা সময়ত মাৰ যায়, কিন্তু কোনো ধৰণৰ যেনেদৰে আচলতে ইয়াৰ সমস্যা সমাধান হ'ব লাগিছিল তেনেধৰণৰ কিন্তু কোনো ধৰণৰ সমস্যা সমাধান নহয়। এজন যুৱক আছে, ক'ৰ পৰা আহিছা দাদা? আমি ABC। কি ক'বা, যাবলৈ যিহেতু গাড়ী পোৱাত অসুবিধা হৈছে, উপায় নাই এতিয়া, আৰু আমি আহিলোঁ খাম বুলি আহিছিলোঁ কিন্তু এতিয়া যাব পৰা নাই, ফাঁচি গৈছোঁ ৰাস্তাৰ মাজতে। ইমান ভয়াৱহ এক পৰিৱেশ, সাগৰ সদৃশ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে, কি ক'বা, চৰকাৰক কিবা ক'ব বিচাৰিবা? চৰকাৰে এইটোৰ ওপৰত ধ্যান দিব লাগে, যিহেতু নতুন চৰকাৰো আহিছে এতিয়া, মোদী চৰকাৰ, আৰু চৰকাৰে কিবা কৰিব লাগে, এতিয়া এইটো সদায় কথা হৈ গৈছে, এজাক বৰষুণ আহিলে এতিয়া গোটেইবোৰ পানী পানী হৈ যায়, সাগৰ হৈ যায়। সীমাচলতে ঘৰৰ পৰা ওলাই যোৱাৰ পিছত যদি বৰষুণ দিয়ে ভয় লগা হৈছে যে সেই ছাত্ৰ ছাত্ৰীসকল শিশুসকল ঘৰলৈ কেতিয়া উভতিব বা ঘৰৰ লোকজন ঘৰলৈ উভতিব পাৰিবনে নোৱাৰে, গুৱাহাটী মহানগৰীত বৰ্তমান এনেকুৱা এটা অৱস্থা যিকোনো সময়তে বৰষুণ এজাক দিয়াৰ পিছত ঘটনা ঘটি যাব পাৰে, গতিকে এটা ভয় এটা আশংকা এটা চিন্তাৰ মাজত এতিয়া দিন অতিবাহিত কৰিবলগীয়া হয়, সময় অতিবাহিত কৰিবলগীয়া হয়, তাৰ উপৰি এতিয়া যান জট, গতিকে ঘৰ পাওঁতেও পলম হ'ব। আমি আকৌ এবাৰ প্ৰিয়ব্ৰতৰ ওচৰলৈ আহিছোঁ, প্ৰিয়ব্ৰত
কিছু সময় পূর্বলৈকে বানপানীয়ে কৃত্রিম মানে এক ভয়াবহ পরিস্থিতির সৃষ্টি করেছিল যদিও বর্তমান সময় কিন্তু যানজট লাহে লাহে বাড়ি হওয়া দেখবলে পাওয়া গেছে আর যানজটে এক ভয়াবহ যে পরিস্থিতির সৃষ্টি করব আগন্তুক নিশাটো যে এক ভয়াবহ পরিবেশের সৃষ্টি করব সেই কথা প্রায় নিশ্চিত হয়ে পড়ছে। এই পথটা আমি কিছু সময় পূর্বে দেখাইছিল যে পানি আছিল কিন্তু তাতে কোনো ধরনের যান বাহন নাছিল, কিন্তু বর্তমান সময় আমি দেখাইছো যে এনে ধরনের কিছু মুহূর্তের ভিতরতে আসলে এনে ধরনের বর্তমান সময় যান বাহন আবদ্ধ হয়ে পড়ছে আর যানজটের সৃষ্টি হয়েছে। আমি যদি ফ্লাইওভারের উপরলে দেখাবলে চেষ্টা করো তাহলে ফ্লাইওভারের উপরতো আমি দেখাবলে হয়তো সক্ষম হম যে এনে ধরনের বাসসমূহ যি আসলে জনতা ভবনের সমীপত যি তেল ডিপো সন্মুখত যে বাসস্টপ আছে সেই বাসস্টপলৈকে বর্তমান সময়ত যাবলৈ নোৱাৰে বা সেই তারপরা বর্তমান সময়ত ব্রিজের উপরলৈকে বা ব্রিজের সিপারলৈকে এনে ধরনের ভয়ঙ্কর এক যানজটের সৃষ্টি হওয়া দেখিবলৈ পোৱা গৈছে। আর যেহেতু বরষুণ লাহে লাহে কমা দেখিবলৈ পোৱা গৈছে আর কমার পাছতে যিসকল কর্তব্যত ব্যস্ত লোক আছিল বা অফিস কাছাড়ির পৰা ওলাই অহা লোক আছিল যিসকল ছাত্রছাত্রী আছিল বরষুণ কমার লগেলগে তেওঁলোক লাহে লাহে আসলে ঘরলৈ বা নিজৰ নিজৰ গন্তব্য স্থানলৈ ওলোৱা দেখিবলৈ পোৱা গৈছে, যার ফলত এনে ধরনের ভয়ঙ্কর পরিবেশের সূচনা হৈছে। আর লাহে লাহে যেটো আসলে কৃত্রিম বান সমস্যা আছিল কৃত্রিম বানের উপরও বর্তমান সময়ত গুৱাহাটী মহানগরীত যে আগন্তুক আসলে ছয় আট ঘন্টার বাবে হোক বা দশ বারো ঘন্টার বাবে হোক যানজটে এক ভয়ঙ্কর পরিবেশের সূচনা করবা বা ভয়ঙ্কর অসুবিধা সৃষ্টি করব এই কথা বর্তমান সময় নিশ্চিত হয়ে পড়ছে। আর যেটা ভিজুয়ালস আমি দেখিছো আপনি ফ্লাইওভারের উপর পা দেখালে গতি মূল পথ এই গণেশগুড়ি মূল পয়েন্টে হয় গতি যেটা ফ্লাইওভারের উপরতে ইমান বাস বা গাড়ি সরু বাহন সকল আবদ্ধ হয়ে পড়ছে, সম্মুখত পানি আছে জনতা ভবনের সম্মুখত, এফালে আমাক অসীমে যার দেখাই আছে গুৱাহাটী ক্লাব বা সেই ঠাইখিনি সম্পূর্ণরূপে পানি বিড়িছে গণেশগুড়ি যত পানি নহয় বরষুণ দিয়ার পিছতো গণেশগুড়ি এইখিন পানি বহু বেশি বহু সময় নরয় গতি এনেকা একটা অবস্থার সৃষ্টি হয়েছে। আর এটা বরষুণ কমিলেও সাংঘাতিক ধরনের জাম হব সাংঘাতিক ধরনের যানজটের সৃষ্টি হব যার ফলত যাতায়াত করা সমস্যার সৃষ্টি হয়ে পড়ব, মুঠর উপর একটা ভয়ঙ্কর পরিবেশে বিরাজ করেছে আজির দিনট। আকো কইসু যে এটা বরষুণ দিলে বরষুণ উপভোগ করার গুৱাহাটীত কোনো ধরনের আসলে স্থলেই নাই, ভয় লগা একটা পরিবেশের সৃষ্টি হয় কারণ বরষুণ এজাক দিয়া মানে কৃত্রিম বানর সৃষ্টি, দশ বছর মূরত এই পরিবেশ সৃষ্টি হয়েছে। বিড়িঞ্চি আছে আমার ওর বিড়িঞ্চি আমার সঙ্গে সংযুক্ত হয়ে আছে আপনি নিশ্চয় পাপড়ি যে এই মুহূর্তে এই গণেশগুড়ি যে চারিআলি আছে আসলে গণেশগুড়ি এই চারিআলি এই ব্রিজের তলর এই অংশের পর এই মুহূর্তে দেখাই আছো যে কোনো আসলে কোনো ফালে যাব নোৱাৰা অবস্থা এই মুহূর্ত, কারণ বরষুণ কমার লগেলগে সকলের এটাই আসলে এই মুহূর্তে সকলে যে নিজের ঘরখনলৈ যাব লাগে যেহেতু বহু সময় ধরে বরষুণত বহু সময় আবদ্ধ হয়ে আছে, দুচকীয়া বাহনখনেই হোক বা চারিচকীয়া বাহনলৈ বিভিন্ন স্থানত আবদ্ধ হয়ে আছিল পানির বাবে। এই মুহূর্তে যেহেতু বরষুণ কিছু পরিমাণে কমিছে গতিকে বরষুণ কমার এই সময়খিনিতে সকলে আসলে গন্তব্যস্থানলৈ যাব কারণে আহিছে। আর একটা কথা এই মুহূর্তে পাপড়ি কব লাগিব যে গুৱাহাটী মহানগর এনে ধরনের একটা পরিস্থিতির বাবে যিসমূহ আসলে দায়িত্বপ্রাপ্ত বিভাগ কোনো কারণতে আসলে সাজু নাথাকে যে এনে ধরনের এজাক মুকুলধার বরষুণ দিয়ার পাছত মহানগরীর সৃষ্টি হব যে কৃত্রিম মান সেই কৃত্রিম মান আসলে পানিখিনি বাহিরে উলিয়াই নিব পরাকে কোনো ধরনের ব্যবস্থা নাই আর যেতিয়া এই বরষুণ এজাক ইয়াত হয় তার পাছতে আসলে সার পায়, কিন্তু এই মুহূর্তে আপনি যদি চায় কোনো একটা ধন্যবাদ জানাম প্রিয়ব্রত ধন্যবাদ জানাইছো অসীম ধন্যবাদ জানাইছো। আর মহানগরী গুৱাহাটীর এয়া হয়েছে পরিবেশ বর্তমান, এটা যানজটের সৃষ্টি হয়েছে অল্প পূর্বলকে কৃত্রিম বান চারিফালে মাথু পানি আর এটা এক প্রকার আমি আকো এবার কইছো যে ইয়ার সমস্যার সমাধান আসলে বছর বছর ধরে চিঁড়ি থাকলেও সমাধান সূত্র হয়তো নোলাব স্থায়ী সমাধান হয়তো নোলাব। আর খবর মহানগর পা বিদায় লো ইয়ার পিছতে লো আনিম দ্রুত সংবাদ।